হেল্ল' বন্ধুসকল, মোৰ নাম ৰিকি এফিডি। মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আপোনালোকৰ বাবে এটা বহুতো ভাল খবৰ, যিহেতু বহুতো ল'ৰা ছোৱালীয়ে মোক কমেণ্ট কৰি সুধি আছে, দাদা অসম পুলিচৰ নতুন পোষ্টৰ এপ্লাই কেতিয়া পৰা হ'ব বা অসম পুলিচৰ নতুন পোষ্টবোৰ কেতিয়া হ'ব। যিহেতু আমি কিছুদিনৰ আগতে এটা ভিডিঅ' আপলোড কৰিছিলোঁ য'ত কোৱা হৈছিল যে অসম পুলিচৰ ABUB আহিব, SI আহিব, APRO আহিব, এনেধৰণে কৈ এটা ভিডিঅ' আপোনালোকলৈ আপলোড কৰিছিলোঁ প্ৰায় আজিৰ পৰা তিনি সপ্তাহমানৰ আগত। চ' তাৰপিছতে কোনো ধৰণৰ একো আপডেট দিয়া নাই, যিহেতু কোনো তথ্য নাছিলে সেইবাবে মই কোনো ধৰণৰ ভিডিঅ' আপোনালোকলৈ আপডেট দিয়া নাই। চ' এতিয়া মই আপোনালোকক এটা আপডেট দিম আৰু ইয়াৰ যিবোৰ পদ আহিব, কি পদ আহিব, কেতিয়ালৈ ইয়াৰ এপ্লাইবোৰ আহিব বা কেতিয়া ইয়াৰ পোষ্টবোৰ ওলাব, মই গোটেইখিনি তথ্য এইটো ভিডিঅ'ত আপোনালোকক দিব চেষ্টা কৰিম। আৰু চাওক, বহুতো হয়তো ভাবিব পাৰে যে আৰু এটা মই ভিডিঅ' এই দুই এদিনৰ আগতে দিছিলোঁ যে যিটো ভিডিঅ'ত কৈছিলোঁ যে অসমত কামাণ্ডো পোষ্ট মুকলি হ'ব, যিটো আমাৰ কামাণ্ডো বাহিনীৰ নতুন পদ মুকলি হয়, সেইটো এক্সট্ৰা আৰু এইটো এক্সট্ৰা, ঠিক আছে, দুইটা মানে সেইটো এক্সট্ৰাকৈ আহিব, এইটো এক্সট্ৰাকৈ আহিব, ঠিক আছে। সেইখিনি যি চাৰিটা বা পাঁচটা যি বেটেলিয়ন বনোৱা হ'ব, যিটো কামাণ্ডো সেইটো পোষ্ট এক্সট্ৰা আৰু এতিয়া যিটো কৈছোঁ এইটো এক্সট্ৰাকৈ, ঠিক আছে। চ' বন্ধুসকল, যদি আমাৰ চেনেলটো আপোনালোকে প্ৰথমবাৰ ভিডিঅ' চাইছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰি কাৰণে কৰি ৰাখিব, কাৰণ যেতিয়া এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বোৰ আপোনালোকলৈ আগবঢ়াম তাৰ নটিফিকেশ্যনবোৰ তেতিয়াহে পাব যদি বেল আইকনটো প্ৰেছ কৰি ৰাখে। তো বন্ধুসকল, চাওক আৰু এটা ইম্পৰ্টেণ্ট কথা কওঁ, অসম চৰকাৰৰ যিকোনো চাকৰিৰ বাবে যদি আপোনালোকে প্ৰিপেৰেশ্যনছ কৰি আছে বা পঢ়া শুনা কৰি আছে, মই এটা GK মানে ছিৰিজ চলাই আছোঁ। আজি প্ৰায় 35টামান GK পাৰ্ট দিয়া হ'ল। তাত কেনেকৈ দিছোঁ, মই ভিডিঅ' দিয়া নাই, মানে এটা থাম্বনেইল দি দিওঁ, মই এটা পোষ্ট কৰোঁ, সেই পোষ্টটোৰ ওপৰতে মই লিংক এটা দি দিওঁ যিটোত ক্লিক কৰি আপুনি এটা কুইজ এটা অপেন হৈ যায়, য'ত আপোনাৰ 20-25 বা 30টাকৈ কুৱেশ্যন দিয়া হয়। সেই কুৱেশ্যনকেইটা আপুনি ছল্ভ কৰিব লাগে, অসম GK-ৰ ওপৰত ইম্পৰ্টেণ্ট কুৱেশ্যনছ। হয়তো বহুতে ভাবিব পাৰে ইম্পৰ্টেণ্ট নহ'ব পাৰে, আপোনালোকে পিছত এনেই গম পাই যাব ইম্পৰ্টেণ্ট হয় নহয়। চ' মই আজি প্ৰায় 35টামান পাৰ্ট দিলোঁ, 35টা পাৰ্টত নাই কমেও 750 কুৱেশ্যন দিয়া হ'ল। আপোনালোকে সেই কুৱেশ্যনখিনি নোট কৰিও যাব, আপোনালোকে আহিবলগীয়া যিকোনো এক্সামৰ বাবে বহুত ইম্পৰ্টেণ্ট হ'ব বুলি মই ভাবোঁ। আপোনালোকে নিশ্চয় গম পাই যাব, আপুনি দেখিলেই গম পাই যাব। মই এইটো ভিডিঅ'ৰ লগতে এটা পাৰ্টৰ লিংকটো দি দিম, সেই পাৰ্টটোত যে আপুনি অপেন কৰিব তাতে আপোনালোকে পাৰ্ট ওৱান পাৰ্ট টু আপোনালোকে গোটেইখিনি পাৰ্ট পাই যাব, ঠিক আছে। চ' আপোনালোকে অপেন কৰি চাব আৰু নিজকে প্ৰিপেয়াৰ কৰিব যিকোনো এক্সামৰ বাবে। তো বন্ধুসকল, চাওক আমি এতিয়া মেইন কথাটো পাতিছোঁ, যিহেতু মই আজিৰ পৰা প্ৰায় 3 সপ্তাহমানত এইখন যিখন নটিচ আপোনালোকে দেখি আছে এইখন লৈ এটা ভিডিঅ' বনাইছিলোঁ য'ত আপোনালোকক কৈছিলোঁ যে অসম পুলিচৰ নতুন পদ মুকলি হ'ব, য'ত আপোনালোকৰ ABUB থাকিব, তাৰপিছতে আপোনালোকৰ APRO থাকিব, SI থাকিব, এনেধৰণে কৈছিলোঁ। যিহেতু এতিয়া বৰ্তমান নটি সোনকালে মুকলি হ'ব আৰু ইয়াত যিহেতু এই নটিচখনত কোৱা অনুসৰি আৰু এইবোৰ যিবোৰ নটিচ হয়তো আপোনালোকে অফিচিয়েল ছাইডত বিচাৰি থাকিব পাৰে, এইবোৰ নটিচ আপোনালোকে অফিচিয়েল ছাইডত কেতিয়াও নাপায়। কাৰণ এইবোৰ নটিচ এনেকুৱা হয় যিবোৰ ডিপাৰ্টমেণ্টেলি যোৱা কৰা নটিচ, ঠিক আছে, এইবোৰ আপোনালোকে এনেকৈ পাব্লিকেলি আপোনালোকে এইবোৰ নটিচ নাপায়। এইবোৰ নটিচ অনলি এটা ডিপাৰ্টমেণ্টৰ পৰা আন এটা ডিপাৰ্টমেণ্টলৈ পঠোৱা নটিচ হয়, ঠিক আছে। আৰু এইবোৰ মোৰ নটিচৰ ওপৰতে মই আগতে ভিডিঅ' বনাইছোঁ আৰু প্ৰত্যেকটো ভিডিঅ' সঁচা হৈছে, ঠিক আছে। তো চাওক, এতিয়া যিহেতু এইখন যিখন নটিচ হয় এইখন নটিচ আজি প্ৰায় 4 অক্টোবৰ দিয়া হৈছিলে, কিন্তু আৰু এখন নটিচ মই দেখাম এতিয়া। এইখন নটিচ দিয়া হৈছিলে 4 অক্টোবৰৰ, ঠিক আছে। আৰু এই 4 অক্টোবৰ যিখন নটিচ দিছিলে ইয়াত কোৱা অনুসৰি প্ৰায় 1429টা AB পদ মুকলি হ'ব, নতুনকৈ যি পদ মুকলি হ'ব প্ৰায় 1429টা AB পদ মুকলি হ'ব। তাৰপিছতে UB কনষ্টেবলৰ প্ৰায় 705টা UB কনষ্টেবলৰ পদ মুকলি হ'ব আৰু যিবোৰ ল'ৰা ছোৱালীয়ে SI বাবে ৰখি আছে বা অপেক্ষা কৰি আছে, SI মানে সাব ইন্সপেক্টৰ, তাত প্ৰায় 306টা সাব ইন্সপেক্টৰ পদ মুকলি হ'ব মানে এইটো বিভাগত। আৰু যিটোৰ এই কামাণ্ডো মই কথা কৈছোঁ নহয় সেইটো এক্সট্ৰাকৈ মুকলি হ'ব, তাতো SI আহিব কিন্তু সেইটো এক্সট্ৰাকৈ, ঠিক আছে। আৰু ইয়াত প্ৰায় 306টা SI পদ মুকলি হ'ব এইটো বিভাগত, ঠিক আছে। আৰু ইয়াতে বহুত আন আন পদো আছে, ইয়াত কিছু APRO পোষ্টো আছে, মানে টোটেল যদি আমি কথা পাতোঁ প্ৰায় 3770টামান পদ মুকলি হ'ব। আৰু যেতিয়া চাওঁ আৰু ইয়াত যিটো এটা কথা চাওক, ইয়াত 31 মাৰ্চ 2022 ইয়াত এইটো কথা কোৱা হৈছে যে 31 মাৰ্চ 2022 আগত এই ইণ্টাৰভিউ সকলোখিনি মানে কমপ্লিট কৰিবলৈ দিয়া হৈছে। এই নটিচখন অনুসৰি এইটো কথা কোৱা হৈছে যে 31 মাৰ্চৰ 2022 31 মাৰ্চৰ আগত এই গোটেইটোৰ ৰিক্ৰুইটমেণ্ট প্ৰচেছটো কমপ্লিট কৰিবলৈ দিয়া হৈছে। মানে এইটো যদি কমপ্লিট কৰে তেন্তেহ'লে ইয়াৰ বহুত সোনকালে ইয়াৰ বস্তুবিলাক চলি থাকিব। মই আৰু এখন নটিচ আপোনালোকক দেখাই দিওঁ। আৰু চাওক, মই সেইখন যিখন দেখিছিলোঁ সেইখন দেখাইছিলোঁ 4 অক্টোবৰ আৰু এইখন নটিচ চাওক, এইখন নটিচ আহিছে 28 অক্টোবৰ, আজি 30 হ'ল, 28 অক্টোবৰ দহা নটিচ। আৰু এই নটিচখনতো এইখিনি কথাই কোৱা হৈছে, প্ৰায় আপোনালোকৰ যিবোৰ পদ মুকলি হ'ব ইয়াত আপোনালোকৰ বহুখিনি পদ থাকিব, প্ৰায় 306টা যিহেতু সাব ইন্সপেক্টৰ পদ থাকিব, তাতে আকৌ তাৰপিছতে 705টা UB কনষ্টেবলৰ পদ মুকলি হ'ব, 1429টা
এ বি কনষ্টেবলৰ পদ মুকলি হ'ব। আৰু এইখিনি অতি সোনকালে আপোনালোকৰ মুকলি হ'ব, হয়তো নেক্সট মান্থ মানে নৱেম্বৰ মাহৰ পৰা ইয়াৰ এডভাৰটাইজমেণ্ট আহি এপ্লাই ষ্টাৰ্ট হৈ যাব নৱেম্বৰ মাহতে। ঠিক আছে, চব বন্ধুসকল আপোনালোকে টেনশ্যন নল'ব, যিখিনি আমি কৈছোঁ আপোনালোকে এটাই কাম, যদিহে আপোনালোকে এছ আইৰ বাবে প্ৰিপেৰেশ্যন কৰিছে তেনেহ'লে পঢ়া শুনা লেভেলটো বহুত হাৰ্ড কৰক, যদি এ বি ইউ বিৰ বাবে প্ৰিপেৰেশ্যন কৰি আছে আপোনালোকে প্ৰেক্টিচ চলাই যাওক, আপোনালোকে গেপ নিদিব, আপোনালোকে প্ৰেক্টিচটো চলাই যাওক, অতি সোনকালে ইয়াৰ বাবে এপ্লাইবোৰ চলি থাকিব। ঠিক আছে, মানে নৱেম্বৰ মাহত আপোনালোকে এপ্লাইবোৰ আহি যাব। ঠিক আছে, চব বন্ধুসকল মই আশা কৰোঁ এইটো ভিডিঅ'ৰ পৰা আপোনালোকে যথেষ্টখিনি হেল্প হৈছে বুলি মই ভাবোঁ, যিহেতু আমি ভিডিঅ' দিছিলোঁ যে আহিব বুলি, কিন্তু বহুত ল'ৰা ছোৱালী হয়তো টেনশ্যন আছে যে আহিবনে নাই, কেতিয়া আহিব। চ' নৱেম্বৰ মাহৰ পৰা আপোনালোকৰ এপ্লাইবোৰ চলি যাব। ঠিক আছে, তো বন্ধুসকল ভিডিঅ'টো কেনে লাগিলে জনাব, যদি ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব। ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ।